স্টেটত মাছাংগিতা বিশ্বনাথত ভয়ংকৰ পথ দুৰ্ঘটনা থিতাতে নিহত এজন নিহত লোকজন শংকৰ ছেত্ৰী বিশ্বনাথ অভিমুখী ML0501959 নম্বৰৰ বাহনখন দুৰ্ঘটনাগ্ৰস্ত আৰোহী শংকৰ ছেত্ৰী বুলি জানিব পৰা গৈছে। স্থানীয় লোকৰ অভিযোগ মতে ফ'ৰ লেনৰ গাফিলতিৰ কাৰণে এনে দুৰ্ঘটনা হোৱা বুলি মন্তব্য কৰে। ইয়াৰ মূল কাৰণটো হ'ল কি হাইৱে যিটো আমাৰ 15 ফ'ৰ লেনে কাম কৰি আছে ফ'ৰ লেনৰ একমাত্ৰ গাফিলতি কাৰণ তেওঁলোকৰ গাফিলতি মূলটো হ'ল কি প্ৰতিটো কালভাৰ্ট হাইৱেত আমাৰ এই অঞ্চলত যিমানকেইটা কালভাৰ্ট আছে কোনোটো কালভাৰ্টেই ব্লেক টপিং কমপ্লিট নকৰাৰ বাবে তাত এটা ডাঙৰ জাৰ্কিং হয় গাড়ীবিলাক অহা যোৱা কৰোঁতে আৰু হাইৱে যেতিয়া এইটো এটা ৰাষ্ট্ৰীয় ঘাইপথ যিহেতু গাড়ীবিলাক স্পীডত থাকে তাৰ ফলতে গাড়ী কণ্ট্ৰলিং হেৰাই যায় হেৰাই গৈ পেলাই এই আজি এনেধৰণৰ এটা দুৰ্ভাগ্যজনক ঘটনা এইখিনি এক্সিডেণ্ট হ'বলৈ পালে আৰু ইয়াৰ আগে পিছেও এনেধৰণৰ বহুত ঘটনা ঘটি আছে কিন্তু এই সপক্ষে ইয়াৰ কাৰণে এই বিষয়টোক লৈ পেলাই আমি আমাৰ স্থানীয় প্ৰশাসনৰ লগতে আমি ফ'ৰলেন কৰ্তৃপক্ষকো বহুবাৰ আবেদন নিবেদন কৰিছোঁ জনাইছোঁ তেখেতসকলক আপোনালোকৰ মিডিয়াৰ জৰিয়তেও আমি জনাইছোঁ কিন্তু আজিলৈকে তেখেতসকলে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ ফলতে আজি পুনৰ এই পুনৰাবৃত্তি ঘটিবলৈ পালে আজি আপোনালোকৰ মিডিয়াৰ জৰিয়তে আকৌ আমি অনুৰোধ জনাইছোঁ যাতে এইবিলাক শুদ্ধভাৱে দৃষ্টিগোচৰ কৰি চৰকাৰে এই কামখিনি অনতিপলমে কৰায় আৰু এনেধৰণৰ দুৰ্ঘটনা যাতে ভৱিষ্যতে সংঘটিত নহয় তাৰ বাবে যিখিনি কৰণীয় কাম আছে সেইখিনি অনতিশীঘ্ৰে কৰি দিবৰ বাবে আমি অনুৰোধ জনালোঁ। গাড়ীখনত কেইজন মানুহ আছিলে? গাড়ীখনত মাত্ৰ দুজন ব্যক্তি আছিলে। প্ৰথম অৱস্থাত এজন ব্যক্তি দেখা পোৱা গ'ল, সেইজন তেওঁ জীৱিত অৱস্থাত। তাৰপিছত ৰাইজে ভাবিলে এইখিনিত আমাৰ মানুহ নাই নেকি। পিছত যেতিয়া পিছফালৰ পৰা বাৰী পিনৰ পৰা মানুহ আহে, কাৰণ এক লেগাত যেতিয়া এনেকৈ জুম পাতিব নোৱাৰে ক'ভিডৰ সময়তো, সেয়েহে যেনি তেনি মানুহ আহে যেতিয়া তেতিয়া দেখা পাইছে আৰু এজন ব্যক্তি পৰি আছে আৰু সেই ব্যক্তিজন ইতিমধ্যে ডেড হৈছে। আৰু মানুহ দুজন ক'ৰ আছিলে? মানুহ দুজন ৰেজিষ্ট্ৰেশ্যন মতে, গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন মতে আমি গম পাইছোঁ তেখেতসকল মেঘালয়ৰ। হে, আৰু আমি সেইটোৱে হেৰি কৰিছোঁ কাৰণ তেখেতসকলৰ লগত কথা পাতিবলৈ কোনো সুবিধা নাপালে, তেখেতসকলৰ মাত বোল নাই। আৰু গাড়ীখন কোনটো ছাইডৰ পৰা আহিছিলে? গাড়ী আহি আছিলে গহপুৰ ছাইডৰ পৰা বিশ্বনাথ চাৰিআলি অভিমুখে। মানুহে চিনাক্ত হৈছে নাই? চিনাক্ত হ'বলৈ মানুহ মৰিয়ে গ'ল আৰু, ক'ত চিনাকি হ'ব? চিনাক্ত হ'ব মানুহজন ক'ৰ আছিলে গম পাই নাই? আমি জনা মতে এনে নগালেণ্ড হ'ব নেকি? নগালেণ্ড নহয় মেঘালয়। মেঘালয় মেঘালয় এজন আছিলে, মানুহ দুজন, এজন ডেথ এজন জিন্দা আছে। ইমানে আহিলোঁ, এইটো দেখিলোঁ।